ইয়া ধনী ধনী মানুহ বিলাক ঘর যে সজাই থাকে ফুল বিলাক ইয়া ধুনিয়া হব ন কেউ ছাগলী বেবাই আছে ছাগলী বেবাই আছে বহি থাকে দেখিছে কিন্তু হাতেরে কামত লাগি আছো মই এপিনে অলপ অলপ কৈ আৰু তা মানে মুখে কোৱা মোটামুটি বস্তুটোকে দুখাই লৈছো কিয় কি এইবোৰ হৈছে বন মানে ঘাঁহ আৰু এইয়া চাওকচোন কি ডিউটিত লাগি গৈছে এইয়া চাওক আমাৰ আই এগৰাকী পুৰা ডিউটি লাগি গৈছে কি আই লাগি গৈছে ডিউটিত আৰু মানে কি এনেকুৱা মানে দূৰ গুটি হৈছে বৰষুণ নাই বৰষুণৰ বাবে ঘাঁহ নাই বন নাই মানে ঘৰত গৰু আছে গৰু মানে কি ঘাঁহৰ কাৰণে বহুত প্ৰব্লেম হৈছে বাকীকেইটা কথা বাদেই দিছোঁ বাকীকেইটা আমাৰ গৰু মানে কিয় চলি থাকিব তাৰ মাজতে কিন্তু আমাৰ গাভিনী পুৰা গৰু এজনী আছে সেইজনৰ কাৰণে মানে এনেকুৱা প্ৰব্লেম হৈছে ঘাঁহৰ কাৰণে কাৰণ ভৰ গাভিনী পৰি আছে সেনে ভাবিলোঁ আজি মানে আজি অলপ ঘাঁহ অলপ কাটিব যাওঁ সেই দুইজনে আহিলোঁ আৰু সিয়ে দেখিছেনে পুৰা মইতো এনেই ঘাঁহ কাটিব অকলে নাহোঁৱেই আগতে মানে গাভৰুটাকে বহুত ঘাঁহ কাটিছে দুখাইছোঁ চাওক আপোনালোকক মই জুম কৰি দুখাইছোঁ ইয়া চাওক সিপাৰত দুখাইছোঁ আমি ইপাৰত ওচৰত সিপাৰত দুখাইছোঁ ইয়া চাওকচোন সেইয়ে দেখিছেনে চাৰিওফালে গৰু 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 চাৰিওফালে গৰু ৰখাইছে কাৰণ ইপাৰতো ঘাঁহটো নাই নাই জেগা এনেকৈ হৈ গৈছে ইপাৰত সিপাৰত মানে অলপ জেগা আছে তাত চব লৈ গৈছে ঘাঁহ নহ'লেও লৈ গৈছে মানে কি ধুনীয়া দেখিছে এয়া এয়া ধনী ধনী মানুহবিলাকৰ ঘৰত যে সজাই থয় ফুলবিলাক এয়া ধুনীয়া হ'ব ন সেউজীয়া হ'ব আমাৰ ঘৰটো এনেকৈ সজাই গৰুৱে সজাই সজাই থয় সজাই সজাই খাই থাকিব ন বস্তা ফুৰিবনে বস্তাটো ফুৰিলে ফুৰিব নুফুৰিলে নাই আমি যাওঁগৈ আহি গ'লোঁ আৰু ইটান ন ঘাঁহলৈ আহি গ'লোঁ ঘাঁহৰ বস্তা একদম আৰু এটা কথা একদম বেলেগ লাগিল দেই মানে কি ভাবিছিলোঁ আজি আমিহে ঘাঁহ কাটিব আহিছোঁ নেকি বুলি কিন্তু মানে ভবা নাই যে ইমান মানুহ বা এইপিনে এটামান ঘাঁহ কাটি আছে সেইপিনে এটামান ঘাঁহ কাটি আছে মানে কি মানুহৰ মানে অৱস্থাটো বেয়া হৈ গৈছে মানে ঘাঁহৰ কাৰণে গৰু মানে ঘাঁহ দিবৰ কাৰণে সেইকাৰণে মানে চবে মানে ঘাঁহ কাটিব আহিছে আৰু আমিও আহিলোঁ অলপ যেনেকৈ কাটি যেনেকৈ মানে বস্তু ভৰাই আনিলোঁ আৰু আমাৰ পৰা দেখিছে নে একদম ঘৰ যাই নাপালেই গৰুক মানে কি ইয়াতে ইয়াতে মানে চাচোন ঘাঁহ দিছে চাহখন কেনেকৈ খাইছে গৰুৱে কাৰণ এই ৰাস্তাবিলাক চাচোন এই একদম চপোৱা ওলাই আছে ইয়াতনো আৰু গৰুৱে কি খাব একদম ঘাঁহ পাবলৈ নাই ও চাখন ছাগলী বেবাই আছে বেবাই দি আৰু ছাগলী বেবাই আছে আৰু এইকেইটালৈ পাই গৰুৱে কিয় একদম পূৰা অলপ ভালমতে খাইছে